নগাঁৱত ক্ৰমাৎ জটিল ৰূপ ধাৰণ কৰিছে কোভিড-19। জিলাখনত নিত বৃদ্ধি পাইছে আক্ৰান্তৰ সংখ্যা। চিকিৎসাৰ অভাৱত মৃত্যুৰ ক্ষণ গণিছে বহু কোভিড আক্ৰান্তই। চিকিৎসালয়তো অৱহেলিত হৈছে কোভিড আক্ৰান্ত। দেহত কোভিড ভাইৰাছ লৈ অট' ৰিক্সাৰে ঘৰমুৱা হৈছে ৰোগী। হয়, শেহতীয়াকৈ নগাঁৱত সংঘটিত এনে এক ঘটনাই এতিয়া উন্মোচিত কৰিছে স্বাস্থ্য বিভাগৰ প্ৰকৃত স্বৰূপ। প্ৰকৃততে কোভিড আক্ৰান্তক লৈ স্বাস্থ্য বিভাগ কিমান সজাগ সেয়া স্পষ্ট ৰূপত পোহৰলৈ আনিলে নগাঁৱৰ এটা ঘটনাই। নগাঁও চহৰৰ মিলনপুৰৰ হিতেশ্বৰ বৰা নামৰ লোকজনৰ লগতে দুই কন্যাসহ পত্নীও আক্ৰান্ত হৈছিল কোভিড-19ত। যোৱা 17 এপ্ৰিলত পৰিয়ালটোৰ 4জনকৈ সদস্যৰ দেহত ধৰা পৰিছিল কোভিড-19ৰ অৱস্থিতি। কোভিডত আক্ৰান্ত পৰিয়ালটোক নগাঁৱৰ ভোগেশ্বৰী ফুকননি অসামৰিক চিকিৎসালয়ৰ কোভিড হস্পিতালত ভৰ্তি হোৱাৰ পৰামৰ্শ দিয়ে যদিও চিকিৎসালয়ৰ পৰা খাদ্যৰ যোগান দিয়া নহয় বুলি জনোৱাত নিজৰ ঘৰতে আছুতীয়াকৈ থকাৰ সিদ্ধান্ত লয় পৰিয়ালটোৱে। কিন্তু মঙলবাৰে হিতেশ্বৰ বৰাৰ পত্নীৰ স্বাস্থ্যৰ অৱনতি ঘটাত পুনৰ 108ৰ সহায়ত চিকিৎসালয়ত ভৰ্তি হয় পৰিয়ালটো। কিন্তু ভৰ্তি হোৱাৰ 4-5 ঘণ্টা পৰ্যন্ত চিকিৎসালয়ত কোনো চিকিৎসা লাভ নকৰাত পুনৰ ঘৰলৈ উভতি যাবলগীয়া হয় পৰিয়ালটো। আনকি ঘৰলৈ উভতি যোৱাৰ বাবেও কোনো ব্যৱস্থা কৰি নিদিয়াত উপায়ন্তৰ হৈ এখন অট' ৰিক্সা ভাড়া কৰি ঘৰলৈ যাবলগীয়া হয় দেহত কোভিড-19 ভাইৰাছ থকা পৰিয়ালটো। মোৰ মামা আৰু মামী হিতেশ্বৰ বৰা আৰু সুনীতি শইকীয়া তেওঁলোকৰ দুটি কন্যা সন্তানৰ সৈতে কৰোনাত আক্ৰান্ত হ'ল। তেওঁলোকে নগাঁৱৰ চিভিল হস্পিটেলত পৰীক্ষা কৰাৰ পাছত তেওঁলোকে গম পালে কোভিড পজিটিভ বুলি। তাৰপাছত যোৱা প্ৰায় 5 দিন ধৰি পেলাই তেওঁলোক হোম কোৱাৰেণ্টাইনত আছে। কিন্তু মামী ডায়েবেটিছ পেচেণ্ট হোৱাৰ লগতে তেওঁৰ এটা কিডনী মোটামুটি বিকল, গতিকে তেওঁৰ অৱস্থা অতি সংকটজনক হ'ল। তেওঁৰ অক্সিজেনৰ যিটো মাত্ৰা সেইটো দ্ৰুত গতিত কমি আহিল। গতিকে শেষত চিন্তিত হৈ পেলাই যোৱাকালিৰ দিনটোত হিতেশ্বৰ বৰাই নগাঁও চিভিল হস্পিটেলত গৈ পেলাই তেওঁলোকৰ সপৰিয়ালে গৈ পেলাই তাত ভৰ্তি হ'ল। কিন্তু 10:30 বজাৰ পৰা প্ৰায় 2-2:30 বজাৰ পৰ্যন্ত কোনো চিকিৎসক, কোনো স্বাস্থ্যকৰ্মী বা কোনো ধৰণৰ মানুহে আহি তেওঁলোকক খবৰ নল'লে। তেওঁলোকৰ আনকি অক্সিজেনৰ মাত্ৰা পৰ্যন্ত নুজুখিলে আৰু তেওঁলোকক মাথোন ক'লে যে ইয়াত থাকিলে আপোনালোকৰ অসুবিধা হ'ব, আপোনালোক ঘৰলৈ যাওক। উল্লেখযোগ্য যে বিগত বৰ্ষতকৈ ভয়াৱহ ৰূপ ধাৰণ কৰিছে কৰোনাৰ দ্বিতীয় ঢৌৱে। কিন্তু এইবাৰ কোভিড আক্ৰান্তক লৈ চৰকাৰ তথা স্বাস্থ্য বিভাগে কোনো গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ উত্থাপন কৰি চৰকাৰৰ বিৰুদ্ধে সৰব হৈ পৰে কোভিড আক্ৰান্ত হিতেশ্বৰ বৰাৰ আত্মীয়। যোৱা বছৰ আমি দেখিবলৈ পাইছিলোঁ একেটা স্বাস্থ্য বিভাগে কিন্তু যেতিয়া মানুহৰ আক্ৰান্ত হৈছিলে এছিমটমেটিক পেচেণ্টকো কিন্তু তেওঁলোকে উপসৰ্গবিহীন যিখিনি ৰোগী আছে তেওঁলোকক ঘৰৰ পৰা জোৰ জবৰদস্তি নি পেলাই চিকিৎসালয়ত ভৰ্তি কৰিছিল আৰু ভৰ্তি নামত একোজন পেচেণ্টৰ এগেইনষ্টত তেওঁলোকে যথেষ্ট টকা পইচা খৰচা কৰিছিল আৰু তেওঁলোকক ৰিলিজ দিয়াৰ সময়ত আকৌ খুদ স্বাস্থ্যমন্ত্ৰীজনে ইখন জিলাৰ পৰা সিখন জিলালৈ হেলিকপ্টাৰেৰে সৈতে ভ্ৰমণ কৰি তেওঁলোকক কাজু বাদাম অন্যান্য কিবা মিঠাই ইত্যাদি দি পেলাই তেওঁলোকক ৰিলিজ দিছিল। কিন্তু আজি একেটা স্বাস্থ্য বিভাগৰে এই কৰোনাত আক্ৰান্ত ৰোগীসকলক খোৱাবৰ কাৰণে পৰ্যাপ্ত পৰিমাণৰ খাদ্য নাই। এই খাদ্য আপুনি যোগান ধৰিব লাগিব ঘৰৰ পৰা। ই কেনে কথা, আজি কৰোনাত আক্ৰান্ত ৰোগীসকলৰ সেই ৱাৰ্ডত গৈ পেলাই ঘৰৰ মানুহে গৈ কেনেকৈ দিব? কাৰণ আমাৰ সাধাৰণ মানুহৰ হাততো কোনো PPE কিট নাই। য'ত চৰকাৰৰ হাতত PPE কিট নাথাকে, য'ত ডক্টৰৰ পিন্ধিবলৈ পৰ্যাপ্ত পৰিমাণৰ PPE কিট নাথাকে, তাত সাধাৰণ মানুহৰ হাতত এই PPE কিট কেনেকৈ উপলব্ধ হ'ব? এইটো অতি হাস্যকৰ কথা। ইফালে কোভিড আক্ৰান্তৰ চিকিৎসাৰ ক্ষেত্ৰত আৰম্ভণিতে কিছু ভুল হোৱাৰ কথা স্বীকাৰ কৰি পৰৱৰ্তী সময়ত যাতে কোনো কোভিড আক্ৰান্তৰ চিকিৎসাৰ পৰা বঞ্চিত হ'ব নালাগে তাৰ ব্যৱস্থা কৰাৰ কথা উল্লেখ কৰে নগাঁও জিলাৰ যুটীয়া স্বাস্থ্য সঞ্চালক অতুল চন্দ্ৰ পাটৰে। আমাৰ চিভিল হস্পিটেলৰ উপৰিও আমাৰ 4খন মডেল হস্পিটেল আমি ইতিমধ্যে প্ৰায় সাজু কৰিছোঁ। গতিকে সেই হিচাপে আজিৰ তাৰিখত আমাৰ নগাঁও জিলাত আমি প্ৰায় 5খন আমাৰ হস্পিটেল আমি কোভিড পেচেণ্ট ৰাখিবৰ কাৰণে আমি প্ৰায় সাজু কৰিছোঁ। আমাৰ BP চিভিল হস্পিটেল, তাৰপিছত কণ্ডলী মডেল হস্পিটেল, উজৰগাঁও মডেল হস্পিটেল, আমাৰ মোৱামাৰী মডেল হস্পিটেল আৰু চিমনাৱস্থী মডেল হস্পিটেল। ট্ৰিটমেণ্টৰ সংক্ৰান্তত যাৱতীয় নিৰ্দেশনা চবকে দিয়া আছে আৰু চবে জানে। যিসকল আমাৰ মেডিকেল অফিচাৰ বা অন্যান্য যি স্বাস্থ্যকৰ্মী আমি এটা টীম হিচাপে আমি ডেপুট কৰোঁ কোভিড হস্পিটেলত, তেখেতসকলে গোটেই নিয়মাৱলীখিনি জানে আৰু এইটোতো নতুন কথাও নহয়। যোৱা বছৰো তেনেকৈ আমাৰ গোটেই বহু সংখ্যক ৰোগীক আমাৰ সেই টীমবিলাকেই মানে চিকিৎসা কৰিছিলে। গতিকে এইবাৰ আকৌ পুনৰ যিহেতু আৰম্ভণি হৈছে, হয়তো আৰম্ভণিত অলপ হয়তো দুই এক অলপ খেলি মেলি হয়তো হ'ব পাৰে, অলপ কিছু ভুল বুজাবুজি, কিন্তু যি দুই এক কিবা যদি ক্ৰুটি বিচুটি সেইখিনি আমি ৰিভিউ কৰি আমি উপযুক্ত ব্যৱস্থা ল'ম। কিন্তু আমাৰ কথা হ'ল কোনো ৰোগীয়ে যাতে চিকিৎসাৰ অবিহনে বা যাতে কোনো নেগলিজেন্স যাতে নহয় সেই ক্ষেত্ৰত আমি মানে দৃঢ় পদক্ষেপ আমি গ্ৰহণ কৰিম।
যদিও স্বাস্থ্য বিষয়াগৰাকীয়ে এই আশ্বাস প্ৰদান কৰিছে তথাপিতো আশ্বস্ত হ'ব পৰা নাই সাধাৰণ জনতা। কোভিড নাইণ্টিনৰ দ্বিতীয়টো ঢৌৱে ভয়াৱহ ৰূপ ধাৰণ কৰাৰ সময়তে কোভিড আক্ৰান্ত লোকক স্বাস্থ্য বিভাগে এনেদৰে কৰা অৱহেলাৰ ঘটনা পোহৰলৈ অহাৰ পিছতেই জিলাখনত এতিয়া সৃষ্টি হৈছে ব্যাপক প্ৰতিক্ৰিয়াৰ। এতিয়া প্ৰশ্ন হয়, দেহত কোভিড নাইণ্টিনৰ ভাইৰাছ লৈ পৰিয়ালটোৰ লগতে তেওঁলোকক মুকলিকৈ লৈ যোৱা অটোৰিক্সাখনৰ জৰিয়তে যদি কোভিড নাইণ্টিনৰ অধিক সংক্ৰমণ হয় তেন্তে ইয়াৰ দায়িত্ব ল'বনে চিকিৎসালয় কৰ্তৃপক্ষই? নগাঁৱৰ পৰা ৰকিবুল আহিদৰ ৰিপৰ্ট, ইটিভি ভাৰত অসম।